নমস্কাৰ প্ৰিয় দৰ্শক, আজি মই আপোনালোকক দেখাম সাধাৰণতে যি কিছুমান ফটো আমি বিশেষকৈ হোৱাটছআপৰ পৰা কম্পিউটাৰত যেতিয়া ব্লুটুথ অথবা অন্যান্য সহায়ত হোৱাটছআপৰ জৰিয়তেও হওক বা অন্যান্য যিকোনো মাধ্যমৰ জৰিয়তে যেতিয়া আমি হোৱাটছআপৰ ফটো এখন বা কিছুমান এনেকুৱা ডাউনলোড কৰা ফটো কম্পিউটাৰত লোৱাৰ পাছত আমি এডিট কৰিবৰ বাবে সেই ফটোসমূহ পেজমেকাৰ অথবা ফটোশ্বপ অথবা অন্যান্য এডিটিং ছফ্টৱেৰলৈ যেতিয়া আনিব বিচাৰোঁ তেতিয়া সেই ফটোখন তাত ছাপোৰ্ট নকৰে বা আনছাপোৰ্টেড দেখায়। মই সেই সমস্যা উপায়ে মই আপোনালোকৰ আগত দেখাব বিচাৰিছোঁ। এতিয়া মই এখন হোৱাটছআপৰ পৰা লোৱা ফটো মই থৈছোঁ। ফটোখন মই এতিয়া ফটোশ্বপত নিবলৈ চেষ্টা কৰিছোঁ। ফটোশ্বপত মই আনি ইয়াত দিছোঁ। এতিয়া আপুনি দেখিছেনে কুড নট অপেন ফাইলৰ লোকেশ্যনটো দেখাই দিছে। ইয়াত আছে বিকজ SOFn DQT or DHT JPEG মেকাৰ ইজ মিচিং বুলি কৈছে। অ'কে, আমি অন্যভাগেও যদি যাওঁ ফাইলত গৈ অপেন কৰি, এইটো মোৰ অপেন কৰি ডেস্কটপত মই থৈছিলোঁ ফাইলটো। ডেস্কটপত এই ফল্ডাৰটোত সোমাই থৈছোঁ এইখন ফটো। ইয়াত ক্লিক কৰি অপেন কৰি যদি এইভাগেও আমাৰ এইটো মিচিং দেখাইছে। গতিকে এই সমস্যাটোৰ সমাধানটো মই আপোনাৰ দেখাই দিছোঁ। একেবাৰে ইজি হয়। আপুনি ফাইলটোত যাব, সাধাৰণতে ফটোখনত যাব, ফটোখনত গৈ ৰাইট ক্লিক কৰি ইয়াত আমি এডিট অপশ্যনত যাব লাগিব। এডিট অপশ্যনত গৈ ফাইলত গৈ ছেভ কৰি দিব লাগিব। অথবা আমি ছেভ কৰাৰ পাছতো যদি এইটো কামত নিদিয়ে তেন্তে ফাইলত গৈ ছেভ এজ কৰিব লাগিব। ছেভ এজ কৰি নিউ নেম দিব লাগিব। নিউ ছেভ কৰি দিলোঁ, ক্ল'জ। ইয়াৰ পাছত আমি এই নিউ ফাইলটো আনি ফটোশ্বপত ভৰাই দিম। এতিয়া আমাৰ এইটো খোল খাই যাব। অথবা আগৰ ফাইলটো আমি যোনটো ছেভ কৰিছিলোঁ এইটোও চাব পাৰোঁ। এই ছেভ কৰা ফাইলটো এইটো খোল খাইছে। মই দুটা ফাইল এইটো কাৰণে দেখালোঁ, যদি ছেভ কৰাৰ পাছত নাহে তেন্তে আমি ছেভ এজ কৰিব লাগিব। ধন্যবাদ।